নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। টাইটেল থাম্বনেইল দেখি নিশ্চয় গম পাইছে, টয় পমৰ প্ৰাইচৰ বিষয়ে ক'ব ওলাইছোঁ। আৰু এইখিনিতে কোৱা প্ৰয়োজন যে টয় পম 100% পিয়ৰ কোৱালিটি অসম গুৱাহাটী নাইবা নৰ্থ ইষ্টত পোৱাটো অলপ টান। যদি আপোনালোকে এনেকুৱা যিটো দেখাইছোঁ 100% পিয়ৰ কোৱালিটি এনেকুৱা যদি টয় পম আপুনি লয়, প্ৰাইচটো বিভিন্ন জেগাত বিভিন্ন ধৰণৰ প্ৰাইচ আৰু কালাৰ হেল্থ লৈও কিছু প্ৰাইচ হয়। এইটো বহুত সৰু হয়, একদম মানে কাপ টয় পম নহয়, তাতকৈ অলপ ডাঙৰ হয়। যিটো কাপৰ টয় পম এইটো একচুৱেলি কাপ নাই বা গ্লাছৰ ভিতৰত সোমাই যাব পাৰে, ইমান সৰু নহয়। এইটো অলপ ডাঙৰ টয় পম, কিন্তু বহুত ধুনীয়া এটা ফেমিলি ব্ৰিড। এনেকুৱা যদি টয় পম আপুনি অসম গুৱাহাটী নাইবা নৰ্থ ইষ্টত লয়, মোটামুটি 20,000 ওচৰে ওচৰে আপুনি পাব পাৰে। 1-2 হাজাৰ কমো হ'ব পাৰে, নাইবা 1-2 হাজাৰ বেছিও হ'ব পাৰে।